Namaskar guys, aaj aru eta video moi banai asu honoi ba moi kintu apunalukok he kiba kibi dekham honoi ba hokolue like comment subscribe kiba kibi koi he diba honoi ba baki dekho moi pisothe kom janise honoi ba kothatu ki hon mane আপোনালোকক মই এতিয়া কি দেখাম বা শুনা বা যাতেকে নেজানিছোঁ ইয়াও ইয় শুনা বা কি বুলি কয় বাকী দেখোঁ পিছতহে কৈ আছোঁ আৰু শুনা বা চা চা আপোনালোকক মই কি দেখাম বুলি কৈছিলোঁ এনেকুৱা খাৰা বস্তু দেখাম শুনা বা কি বুলি কয় দেখিছা নহয় এয়া মানে পানকা কাই দেখিছে এই গছজোপা হৈছে বিৰাট মজা গছ খালি এনেকে চুব নোৱাৰিবি ক এয়া দেখিছে এনেকুৱা খাতৰা কি বুলি কয় এ কাঁইট লগা গছ শুনবা এজোপা আছে ইডি জোপা আছে শুনবা কাঁইট মানে একদম নকবি আৰু সেই যে ক'বলৈ গ'লে বাকী ডোখৰ নেজানিছোঁ তাতেকে শুনা বা সেই সেনেকুৱা ধৰণৰ আৰু কিবা এটি হয় আপোনালোকে বিৰাট বগে জানিছে শুন হয় বা তাৰপিছত দেখাম আপোনালোকক এই গছজোপা দেখাই মেলি মানে কাঁইটীয়া গছজোপা দেখাই মেলি আপোনালোকক কি হয় মই কঁঠাল দেখাম কঁঠাল কঁঠাল মানে সঁচাকে ইয়াত দেখিছে নহয় এই কঁঠাল পাৱটকা লাগিছে মানে মোটামুটি তলতে লাগি আছে আৰু ঢেঁকি নেপাওঁ খালি দেই হয় নহয় বাৰু কি বুলি কয় কি বুলি কয় মানে কঁঠাল এতিয়া মানে কঁঠাল খোৱা ছিজন পাইছেহি এনেকে খোৱা নহয় দেই খালি শাকহে খাব পাৰি কঁঠালজোপা শাকহে খাব পাৰি বিৰাট মজা একদম বিৰাট কঁঠাল খালে মানে এনেকুৱা ভাল লাগে আপোনালোকে খাই চাব একদম মাংস মাংস যেন লাগে মানে ইমান ভাল লাগে আপোনালোকে ভাল লাগে নাই নেজানো খালি মোৰ যে বিৰাট ভাল লাগে জানিছ বিৰাট ভাল লাগে কঁঠাল একদম মই খোৱা এটা ৰখাম দেই আপোনালোকক কঁঠাল এটা খাই ৰখাম দেই মই শাকো শাক বনাই মেলি দেই এতিয়া আজি নৰখাং বেলেগ দিনা ৰখাম দেই আপোনালোকে চাব দেই যদি আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে সঁচাকৈ যে কি বুলি কয় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিবা দেই আৰু যাতে শ্বেয়াৰটো কৰি দিবা সিটিকিলে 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 মোক কৈছিলোঁ নহয় সেইদিনাখনি সেনেকৈয়ে যাতে কৈ দিবা দেই আপোনালোকৰহে আশীৰ্বাদ দেই সেনেকৈয়ে আৰু দেই নমস্কাৰ